হেল্ল' এভৰিৱান, ৱেলকাম টু মাই ইউটিউব চেনেল নাওমি ডলে। চ' মই দুপৰীয়া অকণমান হ'লোঁ কাৰণ আজি ইউনো হাফ ক্লাছ আছিলে আমাৰ স্কুলত। গৰমটো বেছি হৈছে, আপোনালোকে ন'টিচ কৰিছে হ'বলা। চ' মই ভাবিলোঁ মই আৰু হেৱালি অকণমান ইউনো ৰবাব টেঙা খাম বুলি ভাবিছোঁ আৰু এনজয় কৰিম বুলি ভাবিছোঁ, কাৰণ আজি সোনকালে আহিলোগৈ। চ' মই ভাবিলোঁ এতিয়া ৰবাব টেঙা ছিঙিব যাওঁ বুলি। ইউনো আমাৰ বাৰীতে লাগি আছে, দেখাই দিছোঁ আপোনালোকক, ইমানটা ৰবাব টেঙা লাগি আছে। আগত বহুত লাগিছিলে কিন্তু ওচৰ চুবুৰীয়া ছিঙি আৰু ভণ্টিহঁতক দি পঠালোঁ আৰু বাইহঁতক। তাৰপিছত আজি ভাবিলোঁ মোৰ আৰু হেৱালি অকণমান এনজয় কৰিম। এয়া মই ৰবাব টেঙা ছিঙিলোঁ আৰু মিডিয়াম চাইজৰ, কাৰণ মোৰ আৰু হেৱালিয়ে খাম আৰু বেছি মানুহ নাই, তো মায়েতে নাই মানে। তো এয়া ৰবাব টেঙা প্লাছ কুঁহিয়াৰ। তাৰপিছত কিন্তু হেৱালিক কৈ আছোঁ মই মানে তুমি কাটি ল'ব, কাৰণ হেৱালি বহুত ধুনীয়াকৈ কাটে মানে। চ' কটা ষ্টাৰ্ট হ'ল, ইউনো এনেকুৱা স্মেলটো ভাল লাগিছে ন, ৰবাব টেঙা স্মেলটো। চবতকৈ ইউনো লেমন মেংগো আৰু ইউনো ৰবাব টেঙা স্মেল বহুত ভাল লাগে। বাকলিৰ পৰা ইউনো স্মেলটো আহে মানে। চ' হেৱালি ধুনীয়াকৈ ইউনো ওলাই লৈছে বাকলিটি। তাৰপাছত ইউনো ইমান ভাল লাগিছে ন, যেতিয়া বাকলিটো ইউনো ওলাই মানে হেৱালি কাটি ওলাইছে তেতিয়া স্মেলটো দেখাই দিছোঁ মই লৈ, ইমান স্মেলটো ভাল লাগিছে, মোৰ পূৰা হেপ্পী হৈ গ'ল মানে। ৰবাব টেঙা স্মেল বহুত ভাল লাগে, ইউনো মই স্পেচিয়েলি এনেই টেঙা বস্তু বহুত ভাল পাওঁ মানে। চ' হেৱালি ইমান ধুনীয়াকৈ এটা এটাকৈ ওলাই লৈছে আৰু ইউনো তাই বহুত এইবিলাকৰ এক্সপাৰ্ট আছে। ইভেন মই মানে ময়ো হওঁ তাৰ নিচিনা নহয়, তাই বহুত মানে টেঙা বস্তু মানে বাকলি গুচোৱা সেইবিলাক বহুত এক্সপাৰ্ট আছে মানে। চ' আমি গুচালোঁ দুজনী মিলি পিনি, তাৰপিছত ইমান ধুনীয়াকৈ ইউনো চিপ্ছকেইটা চাই ইমান ধুনীয়া হৈছে। তাৰপিছত ভাবিলোঁ মানে ইয়াত নিমখ জলকীয়া প্লাছ ইউনো গুড়ি জলকীয়া সেইবিলাক মিক্স কৰি খাম বুলি আছে, মই বহুত হেপ্পী হৈছে। আপোনালোকে চাইছে বোলো ফেচৰ এক্সপ্ৰেশ্যনটো চাই মানে ইউনো মই খাই চাইছোঁ মানে উইদাউট নিমখ জলকীয়া। তাৰপিছত হেৱালিক ক'লোঁ মই অকণমান তেল লগাবলৈ, তাৰপিছত তেল লগালে তাৰপাছত হেৱালি মানে ছেটিছফাই হোৱা নাই, অকণমান বাকলি আছিলে সেইটোকে গুচাই লৈছে। কাৰণ সেইটো ন ইউনো ৰবাব টেঙা যেতিয়া আমি খাওঁ মানে ওলাই পিনি তেতিয়া মানে কি তিতা অকণমান লাগে যেতিয়া বাকলিতে থাকিলে মানে। চ' হেৱালি এতিয়া পূৰা মিক্স কৰিছে ধুনীয়াকৈ মানে উইথ মানে নিমখ জলকীয়া প্লাছ নহৰু আদা চব পিচি পিনি একেলগত লৈছোঁ ইভেন তেল। তাৰপিছত এতিয়া মই ফাইনেলি আৰু এটা এবাৰ টেষ্ট কৰি চাম মানে, ভাল লাগিছে। বাট আমাৰ ইউনো ৰবাব টেঙাটো বহুত মিঠা মানে, লোকৰ নিচিনা টেঙাও নহয় মানে। চ' এয়া আপোনালোকক কুঁহিয়াৰ দেখাই দিছোঁ। কুঁহিয়াৰ দেখিছিলে আমাৰ নিজৰে ভাৰী হয় মানে। আমাৰ বাৰীত বহুত নানা ধৰণৰ মানে বস্তু লাগি আছে মানে, মই ইভেন নটিচেই নকৰোঁ মানে। ইউনো স্কুলৰ পৰা ঘূৰি আহি মোৰ বহুত ভাগৰ লাগিলে, মই ইমান টাইম নাপাওঁহি মানে। টাইম পালোঁ ইভেন ভাবোঁ অকণমান ৰেষ্ট কৰিম বুলি। তাৰপাছত ইউনো হেৱালি আজি কৈছে মায়ে গাঁৱত গৈছে, চ' আজি পূৰা কুঁহিয়াৰ কাটিছে বুলি আমাৰ কাৰণে থৈ দিছে, মোৰ আৰু হেৱালিৰ কাৰণে। ডেট মিনছ তো মই মানে পাঞ্জাবী ষ্টাইল খাব গৈছোঁ বাট খাব নোৱাৰোঁ। তাৰপিছত ইউনো ভাবিছোঁ মানে ইউনো ৰবাব টেঙা কপাত বহুত জ্বলিব ন, সেইটো কভাৰ আপ কৰিবৰ কাৰণে মানে ইউনো কুঁহিয়াৰটো পাছতকৈ খাম বুলি। তাৰপিছত মই আৰু সেইবোৰ পূৰা এনজয় কৰি আছোঁ এতিয়া ৰবাব টেঙাটো। ইউনো মই স্পুনৰ পৰা খাইছোঁ, পকৰ পৰা মানে হেৱালি কৈছোঁ, মই হাতৰ পৰা খাম বুলি, মোক ভাল লাগে এনেকৈ খাই। ইউনো বহুত এনজয় কৰি আছোঁ, ইউনো আই এম চ' হেপ্পী মানে। বহুত দিনৰ মূৰত ইউনো ৰবাব টেঙা খাম বুলি মানে খাব পৰা নাই, ইভেন মই টাইম পোৱা নাছিলোঁ মানে, আজি টাইম পাইছোঁ। ইউনো ঘৰত ইমান মানুহ নাই, মই আৰু হেৱালি এনজয় কৰি আছোঁ। তাৰপিছত ইউনো ইমান জ্বলিছে, মই হেৱালি ক'লোঁ গুৱাহাটী অকণমান কাটিলোঁ, তাই এইবিলাক কাটাত বহুত এক্সপাৰ্ট আছে মানে। তাৰপিছত তাই কাটি পিনি মোক দিছে, ইমান ভাল লাগে ইউনো কুঁহিয়াৰ, ইউনো ইমান মিঠা নহয় আমাৰ কুঁহিয়াৰটো, ইউনো পূৰা ৰস ওলাইছে মানে। মাৰ্কেট যেতিয়া মই সেইদিনা এবাৰ মানে কুঁহিয়াৰ মানে বহুত গৰম আছিলে মানে, তো ভাবিলোঁ কুঁহিয়াৰ এক গ্লাছে খাওঁ মই। তেতিয়া সিহঁতে কি কৰিছে, লেমন মিক্স কৰিছে মানে। মোক একচুৱেলি লেমন মিক্স কৰা কুঁহিয়াৰ ভাল নালাগে মানে, মোক পিয়'ৰ কুঁহিয়াৰ ৰসৰটোহে ভাল লাগে। ইউনো আমাৰ ঘৰৰ যোনটো অৰ্গেনিক হয় যোনটো আমাৰ নিজৰ ভাৰী সেইবিলাকে বেছি ভাল লাগে। মাৰ্কেটৰ পৰা যিমান আমি কিনি খালোঁ ইমান ছেটিছফাই নহয় মানে, মই বহুত ছেটিছফাই আছোঁ, ভাল লাগিছে। আৰু হেৱালি মোক দেখাই আছে তাই মোৰ নখটো কাটিলে বুলি, মইতো পূৰা হেপ্পী হৈছোঁ। ইউনো মই তাক কৈ জোকাই আছোঁ মোৰ নখকেইটা ইউনো পূৰা সৰু হৈছে, তোমাৰ নিচিনা ধুনীয়া হয়, মোৰতো পূৰা কাট খাই গৈছে। তাই ইমান ধুনীয়া দিব ওলাইছিলে বাট এতিয়া কুঁহিয়াৰ কাটোতে ইউনো নিজে কাটিলে নেকি, তো হেৱালি পূৰা দুখ কৰি আছে। মই পূৰা মানে হেপ্পী হৈছোঁ ছাৰ। তাৰপিছত মই আপোনালোকক দেখাই খাই আছোঁ মানে কুঁহিয়াত ইমান ভাল লাগিছে, পূৰা ইউনো মোক মানে ছেটিছফাই হোৱা নাই, ইমান ধুনীয়া ৰস ওলাইছে, ইউনো মোৰ ফেচৰ এক্সপ্ৰেশ্যনটো চাইছে এইবিলাক। চ' হেৱালি আৰু কাটিছে বুলি কাটি আছে আৰু মই তাইক মানে ইউনো পোষ্ট কৰি আছোঁ কাট বুলি। ইউনো ইউনো ইমান ভাল লাগিছে খাই পিনি, আৰু খাব খাওঁ খাওঁ লাগিছে, তো খাই আছোঁ মানে। তো হেৱালি কৈ আছে নাই হ'ব আৰু ইমান আজিৰ কাৰণে। ইউনো আজি দিনটো বহুত ভাল লাগিছে, মই আৰু হেৱালি কুঁহিয়াৰ খাই ইউনো বহুত এনজয় কৰি আছোঁ, প্লাছ ৰবাব টেঙাও খালোঁ মানে। ঘৰত মানুহ নাই ইফালে, মই আৰু হেৱালি হয় আপোনালোকক অলৰেডি ক'লোৱেই যোন মায়েতো গাঁৱত গ'লগৈ বুলি। তাৰপিছত হেৱালি পূৰা হাঁহি হাঁহি কাটি আছে বুলি,
তাৰপিছত ইউনো কাটি আছে মানে ইউনো ভাবি আছোঁ মই আৰু হেৱালা এতিয়া কি কৰিম বুলি ইভিনিং হৈছে আৰু এইটো ঘৰৰ কামো আছে চ' আপোনালোকক লগ পামগৈ নিউ ব্লগত ভালকৈ যোনটো মই এক্সপ্ল'ৰ কৰিম ভাল নিউ ভিডিঅ'ত মানে চ' আপোনালোকে যদি মোৰ ব্লগটো চাই ভাল লাগে জানে মোৰ চেনেলটো লটছ অফ লাভ দিব লাইক কৰিব চেনেল ছাবস্ক্ৰাইব কৰি দিব আৰু ফ্ৰেণ্ডছকেইটাৰ লগত শ্বেয়াৰ কৰি দিব হেৱালি পূৰা হাঁহিছে ইউনো আপোনালোকক আৰু মই দেখাই দিছোঁ কুঁহিয়াৰটো ইমান ডাঙৰ মানে ইউনো মোৰ মুখৰ পৰা মানে এনেও টেষ্টটো যোৱাই নাই ইমানেই ভাল লাগিছে কুঁহিয়াৰটো খাইছোঁ আপোনালোকৰ নেক্সট ব্লগত লগ পামগৈ বাই গাইজ হেভ এ নাইচ ডে আৰু ইউনো মোৰ চেনেলটো লটছ অফ লাভ দিব